নমস্কাৰ এই মুহূৰ্তত আপোনালোকে চাইছে ছাহিদ টেকন'লজি ইউটিউব চেনেল এই চেনেলটো ৰাজ্য সভাটোত কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ আগবঢ়াইছে যিকেইটা খবৰ আপোনালোকে জন্তু অত্যন্ত দৰকাৰী আৰু এই খবৰকেইটা আপোনালোকলৈ উপস্থাপন কৰাৰ আগতেই আপোনালোকে যদি এই চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব আৰু ভিডিঅ'টোত এটা লাইক কৰি উৎসাহিত কৰিব এই মুহূৰ্তত আজিৰ পৰা আন এটাই বহুতে ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে কিন্তু অৱশেষত উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষা ইতিমধ্যে বাতিল কৰিছে আৰু সকলো পৰীক্ষাৰ্থীক উত্তীৰ্ণ কৰাই দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে অসম চৰকাৰে আৰু ইয়াত কিছু ক'ভিডৰ ভয়াৱহৰ প্ৰতি লক্ষ্য ৰাখি বাতিল কৰা হ'ল অসমৰ উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষা পৰীক্ষা উত্তীৰ্ণ হোৱাই উত্তীৰ্ণ অৱতীৰ্ণ নোহোৱাকৈ সকলো পৰীক্ষাৰ্থীক উত্তীৰ্ণ কৰাই দিয়া হ'ব দ্বিতীয় বৰ্ষলৈ আৰু এ এইচ এছ ইচিৰ ক'ভিডৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য এই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু চাৰি ৰিমিট অনুষ্ঠিত হোৱা কথা আছিল সৰ্ব প্ৰথম পৰীক্ষা আৰু সকলোকে এতিয়া পাছ কৰাই দিয়া হ'ব বুলি সিদ্ধান্ত গ্ৰহণ কৰিছে এই মূৰত অতি গুৰুত্বপূৰ্ণ এটা বহুতে ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে কিয়নো আজি জনতা ভৱনৰ মুখ্যমন্ত্ৰী আসনত বহিব মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু আনুষ্ঠানিকভাৱে দায়িত্বভাৰ গ্ৰহণ কৰিব শ্ৰী হিমন্ত বিশ্ব শৰ্মাই তাৰ লগতে আজি জনতা ভৱনৰ মুখ্যমন্ত্ৰী আসনত বহিব ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু আজি আনুষ্ঠানিকভাৱে দায়িত্ব ল'ব সকলো হিমন্ত বিশ্বই আৰু মুখ্যমন্ত্ৰী ৰূপে সকলোৱে আজি জনতা ভৱনত প্ৰৱেশ কৰে নৱ নিৰ্বাচিত মুখ্যমন্ত্ৰীগৰাকীক কিয়নো গছ যে উল্লেখযোগ্য যে ৰাজ্যৰ পুনৰ সংখ্যক মুখ্যমন্ত্ৰী হিচাপে আজি শপত ল'ব ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হিচাপে শপতগ্ৰহণ কৰিয়েই হিমন্ত বিশ্ব শৰ্মাই সম্বোধন কৰে প্ৰথমখন সংবাদমেল সংবাদমেলত মুখ্যমন্ত্ৰীগৰাকীয়ে নতুন চৰকাৰৰ বাবে ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰে আনহাতে সংবাদমেল মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনৰ সময়ত দিয়া প্ৰতিশ্ৰুতি আখৰে আখৰে পালন কৰা হ'ব বুলিও জন পাছতো এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজটোৱে মুকলি হৈ আহিছে কিয়নো যোৱাকালি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰূপে ইতিমধ্যে শপত গ্ৰহণ কৰাৰ পিছতে ইতিমধ্যে মুখ্যমন্ত্ৰী হয় প্ৰথমবাৰৰ বাবে ইতিহাস লৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু আজি হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত প্ৰথমখন কেবিনেট ইতিমধ্যে আৰম্ভ হ'ব প্ৰথমখন কেবিনেটৰ পৰাই কি কি বিশেষ বিষয়ত গুৰুত্ব দিব ইংগিত দিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কিয়নো আজি কেবিনেটত লোৱা হ'ব পাৰে কেইটামান বৃহৎ হাই ভল্টেজ সিদ্ধান্ত আৰু ইয়াত প্ৰথমতে কৈছে যে অৰুণোদয় আঁচনি আন এক পৰ্যায়লৈ লৈ যোৱাৰ সংকল্প হিমন্ত বিশ্বৰ আৰু দ্বিতীয়তে কৈছে যে কভিড পৰিস্থিতি নিয়ন্ত্ৰণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্বৰ প্ৰথম লক্ষ্য আৰু তাৰ নৱ লগতে কৈছে যে এক লাখ চাকৰি দিয়াৰ লক্ষ্য হৈছে নতুন চৰকাৰৰ আৰু তাৰপিছত অতি গুৰুত্বপূৰ্ণ কথাটোৱে হৈছে যে কিয়নো মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনৰ সময়ত এক বিশেষ ঘোষণা কৰিছিল যে যদি বিজেপি চৰকাৰ গঠন কৰে তেন্তে সকলো মাইক্ৰ ফাইনেন্সৰ বন্ধনৰ লগতে সকলো ঋণ ইতিমধ্যে মাফ কৰিব ৰাজ্য চৰকাৰে কিন্তু ইয়াত কৈছে যে মাইক্ৰ ফাইনেন্সৰ ঋণ মাফ কৰাৰ আন এক লক্ষ্য হ'ব হিমন্ত বিশ্বৰ এইদৰে প্ৰকাশ কৰিছে আৰু তাৰ লগতে অসমত যিহেতু এতিয়া কৰুণাই কাল উদ্ধাৰণ কৰিছে যি আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি ক'ভিড পৰিস্থিতি নিয়ন্ত্ৰণ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰথম লক্ষ্য হিচাপে ইতিমধ্যে পৰিগণিত হৈছে আৰু লগতে ইতিমধ্যে বানমুক্ত অসম হিমন্ত বিশ্ব শৰ্মাৰ আন এক লক্ষ্য বুলিও ইতিমধ্যে উল্লেখ কৰা হৈছে আৰু তাৰপিছতে আজি কেবিনেটত লোৱা হ'ব বৃহৎ বৃহৎ সিদ্ধান্ত আন এক খবৰ আহি পৰিছে যে এন আৰ চি পুনৰীক্ষণ কৰা হ'ব নতুন চৰকাৰে কিয়নো এন আৰ চি সম্পৰ্কতো হিমন্ত বিশ্ব শৰ্মাই বৃহৎ ঘোষণা কৰিছে কিয়নো পুনৰ নিৰীক্ষণ হ'ব এন আৰ চি আৰু লগতে আলফা স্বাধীনক মূল ঘটি লৈ ইতিমধ্যে উভতাই অনাৰো আন এক লক্ষ্য হৈছে হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে সংবাদ মাধ্যমৰ আগত মুকলি কৰি ইতিমধ্যে ঘোষণা কৰিছে লগতে নৱ নিৰ্বাচিত মুখ্যমন্ত্ৰীগৰাকীয়ে ছয় জনগোষ্ঠী জনজাতিকৰণৰ আন এক লক্ষ্য আজি পোৱাৰ পাছত এই মুহূৰ্তত আন এটাই বহুতে ডাঙৰ ব্ৰিগ ব্ৰেকিং নিউজ এটা মুকলি হৈ আহিছে প্ৰথম মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হোৱাৰ নতুন মুখ্যমন্ত্ৰী হোৱাৰ পিছতেই তাৰ পৰিৱৰ্তী সময়তেই সৰ্বানন্দ সোণোৱালে ইতিমধ্যে পদত্যাগ কৰিছিল বিজেপিৰ মুখ্যমন্ত্ৰী পদৰ পৰা কিন্তু তাৰ লগতে এক পুনৰ বৃহৎ সিদ্ধান্ত হাতত লৈছে সৰ্বানন্দ সোণোৱালে আৰু লগতে কৈছে জেট প্লাষ্টিকৰ দি নালাগে বুলি ইতিমধ্যে তেওঁ উল্লেখ কৰিছে আৰু এতিয়াৰ পৰা মই মাজুলীৰ মাত্ৰ বিধায়কে ইতিমধ্যে তেওঁ প্ৰত্যাহাৰ কৰিছে সকলো জেদ প্লাষ্টিকৰ আৰু জেট প্লাষ্টিকৰ এৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আৰু নিজে আৰক্ষীৰ নিৰাপত্তা প্ৰত্যাহাৰ কৰিলে বিদায়ী মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু ইফালে সলনি হ'ল ব্ৰহ্মপুত্ৰৰ গেষ্ট হাউচ আৰু লগতে কৈছে মাজুলী বিধায়কে হিচাপে নতুন ঠিকনা হ'ব সোণোৱালৰ মাত্ৰ তিনিজন হাউচ গাৰ্ড ৰাখি অন্য সকলোকে বিদায় দিলে সৰ্বানন্দ সোণোৱালে আজি পোৱাৰ পাছতো এই মুহূৰ্তত আন এটাই বহুতে ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজ এটা মুকলি হৈ আহিছে যিহেতু অসমৰ ইতিহাস ৰচি হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ ৰূপত গ্ৰহণ কৰিছে কিন্তু তাৰপাছতে এক বৃহৎ খবৰ মুকলি হৈ আহিছে কিয়নো ইয়াত কৈছে যে মাক ক'বা মই অসমৰ মুখ্যমন্ত্ৰী হ'ম বাইছ বছৰ বয়সতে তেতিয়া প্ৰিয়সী ৰিণিকী ভূঞাক এনেদৰে কৈছিল বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কিয়নো যেতিয়া হিমন্ত বিশ্ব শৰ্মাই বাইছ বছৰ বয়স আছিল তেতিয়া তেওঁৰ বৰ্তমান পত্নী তেতিয়া প্ৰিয়সী ৰিণিকী ভূঞে তেওঁক সুধিছিল যে তুমি কি কৰা বুলি সুধিলে মাক মই কি বুলি ক'ম তেতিয়া হিমন্ত বিশ্ব শৰ্মাই উত্তৰ দিছিল মই আগলৈ মুখ্যমন্ত্ৰী হ'ম বুলি তোমাৰ মাক কৈ দিবা তাৰপিছতে এতিয়া চৰ্চা লৈ আহিছে এই বিষয়টো কিয়নো কৈছে বাইছ বছৰ আগ বয়সতে দেখা এটা সপোন যিটো সপোনৰ কথা তেতিয়াৰ পেশসী তথা বৰ্তমান পত্নীক কওঁতেই আচৰিত হৈ গৈছিল পত্নী কিন্তু তেতিয়া সেই সপোন যেন বাস্তৱত প্ৰবাহিত হ'ল হিমন্ত বিশ্বৰ আৰু সেইকাৰণে শপত লোৱাৰ আগদিনা পুৱা চাৰে পাঁচ বজালৈকে পত্নীৰ সৈতে কথা পাতি হিমন্ত বিশ্ব শৰ্মাই কৈ দিছিল মই ভবাই নাছিলোঁ ইমান ডাঙৰ দায়িত্বত পাম কিন্তু স্বামী ৰাজ্যৰ মুখ্যমন্ত্ৰী হোৱাৰ পিছত আৱেগিক হৈ পৰিল পত্নী ৰিণিকী ভূঞা শৰ্মা এতিয়াও স্বামী যে মুখ্যমন্ত্ৰী হ'ল সেই কথা বিশ্বাস কৰিবই পৰা নাই পত্নীয়ে গতিকে সাংবাদিকৰ আগত ক'লে মুখ্যমন্ত্ৰী হিচাপে তেওঁক বিশ্বাস কৰিবলৈ মই দুদিনমান লাগিব চাগৈ আৰু আমাৰ যেতিয়া চিনাকি হৈছিল তেতিয়া মোৰ বয়স আছিল সোতৰ বছৰ আৰু তেওঁৰ বয়স আছিল বাইছ বছৰ আৰু যেতিয়া মই সুধিছিলোঁ মাক তুমি কি হ'বা বুলি মই ক'ম তেতিয়া তেওঁ মোক কৈছিল মই অসমৰ মুখ্যমন্ত্ৰী হ'ম বুলি ক'বা আৰু মই আজি তেতিয়া শপত লৈছে এই তেতিয়া মই সেই কথা মনত পৰিছে লক্ষ্যস্থিৰ কৰিছিল আৰু তেতিয়া তেওঁ সফল হৈছে কিন্তু কৈছে যে ইফালে ৰিণিকী ভূঞে লগতে কৈছে যে তেওঁলোকৰ বিবাহৰ সময়ত প্ৰথমবাৰলৈ বিধায়কৰ নিৰ্বাচন হৈছিল হিমন্ত বিশ্ব শৰ্মা আৰু তেতিয়াৰ পৰাই হিমন্ত বিশ্ব শৰ্মাৰ উত্থান পতন সকলো দেখি আহিছে পত্নীয়ে আৰু পত্নী বিশ্বাস মুখ্যমন্ত্ৰী হিচাপেও ৰাইজৰ সেৱা কৰাত সফল হ'ব হিমন্ত বিশ্ব শৰ্মা কিন্তু ইয়াত কৈছে ইয়াৰ উপৰিও পত্নীয়ে কৈছে যে নেতাৰ প্ৰত্যাহ্বান থাকেই কৰোণাৰ বিৰুদ্ধে যিদৰে যুঁজিলে পৰিস্থিতি যিদৰে নিয়ন্ত্ৰণ কৰিলে সেই দিশলৈ চাই তেওঁ সফল হ'ব হিমন্ত বিশ্ব শৰ্মাৰ অসমখনক লৈ কিছু সপোন আছে আৰু সেই সপোনবোৰ বাস্তৱ কৰিবলৈ তেওঁ মন আৰু মগজ দুয়োটাৰে পৰাই সমানে চিন্তা কৰে বুলি উল্লেখ কৰে পত্নী ঋণিকী ভূঞাই আজি পৰাৰ এই মুহূৰ্তত আন এটা বহুত ডাঙৰ ব্ৰেক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে কিয়নো ইয়াত কৈছে দেশৰ কোটি কোটি কৃষকৰ বাবে এটা ভাল খবৰ আহিছে কিয়নো ইয়াত কৈছে পি এম কিষাণ সংবিধান পুনৰ দুই হেজাৰ টকা কিস্তি ইতিমধ্যে আপুনি পাব আৰু যিসকলে পোৱা নাই এইসকল কাম কৰক কিয়নো যদি আপুনি প্ৰধানমন্ত্ৰী কিষাণ পিয়াব অপেক্ষা কৰি আছে তেন্তে আপোনাৰ বাবে ভাল খবৰ কেন্দ্ৰীয় চৰকাৰে আজি অৰ্থাৎ দহ মেদ আপোনাৰ একাউণ্টলৈ অষ্টম কিস্তি ষ্ট্ৰাং ট্ৰাঞ্চফাৰ কৰিব পাৰে সংবাদ মাধ্যমৰ প্ৰতিবেদন অনুসৰি অষ্টম কিস্তিটো দহ মেদ ভিতৰত কৃষকৰ একাউণ্টলৈ প্ৰেৰণ কৰিব পাৰে কিন্তু আনহাতে পশ্চিমবংগত অতি সোনকালে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি আঁচনিৰ প্ৰথম কিস্তি কৃষকসকলৰ বাবে উপলব্ধ হ'ব আৰু এই ৰাজ্যৰ হিতাধিকাৰীসকলে চৈধ্য মেৰ পৰা দুহেজাৰ টকাৰ প্ৰথম কিস্তি লাভ কৰা আৰম্ভ কৰিব আৰু প্ৰধানমন্ত্ৰী কিষাণ সন্মিলনৰ পি এম কিষাণ যোজনা প্ৰথম কিস্তি সাধাৰণতে বিছ এপ্ৰিলৰ ভিতৰত আহে বুলি কিন্তু এইবাৰ অলপ পলম হৈছে আৰু জনাই দিয়া যে চৰকাৰে আপোনাৰ একাউণ্টত দুহেজাৰ টকাকৈ জমা কৰিব আঁচনিখনৰ অধীনত চৰকাৰে প্ৰতি বছৰে তিনিটা কিস্তিত কৃষকসকলক ছয় হেজাৰ টকাৰ বিত্তীয় সাহায্য প্ৰদান কৰে কিয়নো প্ৰশ্ন উত্থাপিত হৈছে যে ইতিমধ্যে কোন কোন কৃষকে লাভ কৰিব এই ধন খাৰু ইয়াত কৈছে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিৰ অধীনত কেৱল সেইসকল কৃষকে লাভ কৰিব যাৰ হেক্টৰ দুই দুই হেক্টৰ বা পাঁচ একৰ কৃষি যোগ্য খেতি আছে এতিয়া চৰকাৰে হেড হেণ্ডলিং সীমা বাতিল কৰিছে যিসকলৰ নামত কৃষিযোগ্য ভূমি আছে তেওঁলোকে টকা লাভ কৰে কিন্তু কোনোবাই আয়কৰ ৰিটাৰ্ণ দাখিল কৰে তেওঁ তেওঁক তেন্তে তেওঁক প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিৰ পৰা বাদ দিয়া হৈছে উকিল চিকিৎসক চিত্ৰ আদিয়ে এই আঁচনি লাভ গ্ৰহণ কৰিব নোৱাৰিব আৰু লগতে সূত্ৰসমূহে কৈছে যে কেন্দ্ৰীয় চৰকাৰে এই সময়ছোৱাত ন কোটি টকা মুকলি কৰিব আৰু প্ৰধানমন্ত্ৰী কিষাণ যোজনাৰ অধীনত গোটেই বছৰটো তিনিটা কৃষি কৃষকসকলৰ একাউণ্টত পোনপটীয়াকৈ ছয় হাজাৰ টকা জমা হয় দুহেজাৰ ওঠৰ চনৰ ঊনৈছ বৰ্ষৰ আৰম্ভ হৈছিল এই অধীনত কৃষকসকলৰ এই ধন আৰু এই দিয়া হৈছে অষ্টম দুষ্টা পোৱাৰ পাছতে এই মুহূৰ্তত আন এটাই বহুতে ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজ এটা মুকলি হৈ আহিছে যিহেতু হিমন্ত বিশ্ব শৰ্মাই প্ৰথমখন সংবাদমেল এক লাখ নিবনুৱাই কৰ্ম সংস্থাপন তাৰ লগতে কৰোণাৰ পৰিস্থিতি নিয়ন্ত্ৰণ বানমুক্ত অসম ঘৰৰ প্ৰতিশ্ৰুতি হিমন্তৰ তাৰ লগতে ৰাজ্যৰ পুনৰ সংখ্যক মুখ্যমন্ত্ৰী হিচাপে শপতগ্ৰহণ কৰে হিমন্ত বিশ্ব শৰ্মাই আৰু মুখ্যমন্ত্ৰী হিচাপে শপতগ্ৰহণ কৰি হিমন্ত বিশ্ব শৰ্মাই সম্বোধন কৰে প্ৰথমখন সংবাদমেল সংবাদমেলৰ মুখ্যমন্ত্ৰীগৰাকীয়ে নতুন চৰকাৰৰ বাবে ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰে আনহাতে সংবাদমেলত মুখ্যমন্ত্ৰীগৰাকীয়ে নৱ নিৰ্বাচিত সময়ত দিয়া প্ৰতিশ্ৰুতি আখৰে আখৰে পালন কৰে বুলিও ইতিমধ্যে জনাইছে আৰু ইয়াত কৈছে যে কাইলৈ অনুষ্ঠিত ইতিমধ্যে আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত প্ৰথমখন কেবিনেট বৈঠক অনুষ্ঠিত হৈছে আৰু সংবাদমেলত মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰথমখন এইসমূহ বিদেশত ৰাজ্য চৰকাৰে গুৰুত্ব প্ৰদান কৰিব বুলিও তেওঁ ইতিমধ্যে উল্লেখ কৰিছে আৰু ইয়াত এক নম্বৰে কৈছে কৰোণাৰ পৰিস্থিতি নিয়ন্ত্ৰণ কৰা প্ৰথম লক্ষ্য আৰু দ্বিতীয়তে এক লাখ নিবনুৱাই কৰ্ম সংস্থাপন তৃতীয়তে মাইক্ৰ ফাইনেন্সৰ সকলো ঋণ মাফ আৰু অনুৰোদ আঁচনিৰ ধন বৃদ্ধি কৰা বানমুক্ত অসম গঢ়াৰ প্ৰতিশ্ৰুতি ইতিমধ্যে দিছে এই গোটেইকেইটা পইণ্ট ইতিমধ্যে প্ৰথমত থাকিব বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে উল্লেখ কৰিছে আৰু আনহাতে পৰেশ বৰুৱাকো মূল সুঁতিলৈ আহিবলৈ আহ্বান জনায় হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীগৰাকীৰ মতে এইসমূহ কামত